ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ বাবে মই লৈ আহিছোঁ বি এ ফিপছেমৰ প্ৰাচীন ভাৰতীয় আৰু মধ্য ভাৰতীয় আৰ্যভাষাৰ ৰূপৰেখা পেপাৰখনৰ দুই নম্বৰ পাত্ৰীৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰশ্নটো হ'ল ভক্তিশৰীৰ নটীশতক গ্ৰন্থখনত উল্লেখিত মৰ্মবাণীসমূহ আলোচনা কৰা উত্তৰটি হৈছে ভক্তশৰীয়ে নীতিশতক নামৰ পুথিখনত মানুহৰ জীৱনৰ নীতিগত কথাৰ সহজ সৰল সুপষ্ট বৰ্ণনা কৰিছে পুথিখনত লেখকৰ সঞ্চিত শতাধিক শ্লোকবোৰে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ লোকৰ কাৰণে জ্ঞান গৰ্ব বা সাৰ গৰ্ব বাৰ্তা বহন কৰিছে নীতিহতকত সন্নিৱিষ্ট শ্লোকবোৰত সমাজৰ সামাজিক আৰু ভৌতিক বিষয়ৰ ব্যৱস্থাক প্ৰতিপালন কৰা হৈছে ইয়াৰ উপৰিও ইয়াৰ উপৰিও ইয়াত সাহিত্য সংগীত কলা আদি বিষয়ভাৱৰ মানৱীয় জ্ঞানৰ দিগদৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে শতশ্লোকযুক্ত গ্ৰন্থখন মংগল শ্লোকেৰে আৰম্ভ কৰা হৈছে এই শতঃশ্লোক দহোটা পদ্ধতিত বিভক্ত মূৰ্খ পদ্ধতি বিধ্ব পদ্ধতি মানস শস্য পদ্ধতি অৰ্থপদ্ধতি দুৰ্জন পদ্ধতি সৃজন পদ্ধতি পৰোপকাৰ পদ্ধতি ধৈৰ্য পদ্ধতি দ্ৰব্য পদ্ধতি আৰু কৰ্মপদ্ধতি নীতিশতক শ্লোক প্ৰথমটো হৈছে দিকালাজন বন্ন চিন্তমাত্ৰ মূৰ্তেই ঋণুভূতে কমানয়ে নম চান্তেজে অসমীয়া অনুবাদ দিশপুৰ আৰু ত্ৰিকাল অৰ্থাৎ তিনিকাল আদি অপৰিমেয় অবিনাশী আৰু জ্ঞানময় জ্যোতিমল আত্মা অনুভৱে যাৰ সত্তাৰ প্ৰাণ তেনেকুৱা শান্তিময় তেজস্ৰূপ ব্ৰহ্মাদেৱতাক নমস্কাৰ দুই নম্বৰ শ্লোকটোৱেই হৈছে বুদ্ধাৰু মৎস্ৰস্তা প্ৰভৰি স্ম স্ময়দূষিতা অপু অবধুময়েভাষিত সকল ঈৰ্ষ কাটৰ গৰাকী বা ৰজা গঢ় ভাৰাক্ৰান্ত আৰু আন লোকসকল অজ্ঞানতাৰে আক্ৰান্ত সেয়ে সুন্দৰ বচন বা কথাবোৰ শৰীৰত জীন বা বিলীন হৈ গৈছে তৃতীয়টো হৈছে অজ্ঞ সুষমাৰাধ্য সুস্তৰ মাৰাধ্যতে বিশেষজ্ঞ জ্ঞানল বুৰ্বী দগন্ধয় ব্ৰহ্মায়পী তৰং নৰং ন ৰঞ্জয়তী অসমীয়া অনুবাদ অশিক্ষিত বা মূৰ্খ লোকক সহজতে বুজাব পৰা যায় তাতোতকৈ সহজতে বিশদভাৱে শিক্ষিতজনক বুজাব পাৰি কিন্তু জ্ঞানৰ লেখ মাত্ৰা পোৱা অজ্ঞান স্বয়ং সৃষ্টিকৰ্তা ব্ৰহ্মায়ো জ্ঞানদান কৰি মনোৰঞ্জন কৰিব নোৱাৰে চতুৰ্থ শ্লোকটি হৈছে প্ৰস্য মণিমুদ্ধৰেণ মকৰ বক্ৰদ্বয়ং স্তৰায়ং সুমুদ্ৰ মপি সন্তৰেয় প্ৰচল দূৰ্মি মাৰ্লায়ং কুলম ভোজপি কুপিতং হিচৰিষি পুষ্পদ ধাৰং অসমীয়া অনুবাদ সাহসী মানুহে ঘৰিয়ালৰ ভয়ংকৰ দাঁতৰ মাজৰ পৰাও বলেৰে মণি উলিয়াই আনিব পাৰে উদ্ধিত সাগৰৰ ঢৌবোৰে ব্যাপ্ত সাগৰকো পাৰ হব পাৰে ক্ৰোধ হোৱা সাপৰ মূৰৰ ওপৰত ফুলৰ মালাৰ দৰে ধাৰণা কৰিবও পাৰে কিন্তু মূৰ্খ ব্যক্তিক কোনো প্ৰকাৰ প্ৰসন্ন কৰিব নোৱাৰি পঞ্চম শ্লোকি হৈছে লভে তে শিকতাসো তৈলমপী যত্ন পিড পিৱেশ মৃগতৃষ্ণিক কাম সিং পিপাসাদিতং কদাশীদী পয্তয়স বিষা ন মাখায়ং নটো পতিনী বিষ্টমূৰ্খ জনচিত্ৰ মাৰা ঠয়ং অসমীয়া অনুবাদ মানুহে বৰ যত্ন কৰিলে বালিৰ পৰা তেল পাব পাৰে পিয়াহত আঁতৰ হৈ মৰীচিকাতে পানী পাব পাৰে ইফালে সিফালে ঘূৰি ফুৰি শহাপহুৰ শিঙো পাব পাৰে কিন্তু সৎ মূৰ্খৰ চিত্ৰক নিয়ন্ত্ৰণ বা সৈমান কৰিব নোৱাৰে ধন্যবাদ